ನಮಸ್ಕಾರ ಮತ್ತೆ ನಾನೀಗ ইংৰাজীৰ নৱবৰ্ষত ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ নাগত টিমটো আপোনালোকক সুখৰ আৰু লগতে আজি বছৰৰ প্ৰথমটি দিনত আমিনো কি কি কৰোঁ সেই বুলি মই ব্লগটো ষ্টাৰ্টে কৰিছোঁ নাজানো আজি কি কি দেখাব পাৰিম মানে অকণমান ভাল হ'ব বুলি ভাবিয়ে মই ৰাতিপুৱাই ব্লগটো ষ্টাৰ্টে কৰিলোঁ দেখা যাম কি কি হয় কি কি কৰোঁ আমি তো খালি লগৰখিনিৰ লগত মিলি অলপমান একেলগে এসাঁজ খাম বুলিয়ে আজি দিনটো ল'লোঁ আৰু এক তাৰিখ যিহেতু আৰু সকলো প্ৰতি বছৰে চলি আহিছে আমাৰ ইয়াত মানে সকলোৱে হয় তেওঁ ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ এতিয়া ৰাতিপুৱা হৈছে 9টা বাজিছে অলপ দেৰি পাছত ওলাই যাম আৰু দেখাম সম্পূৰ্ণ ব্লগটো কি কি হয় তো স্কিপ নকৰি লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' এতিয়া আমি গৈ আছোঁ অলপমান বজাৰ কৰিবলৈ জানুৱাৰীটো যেনেকে ডেকা গাভৰুৱে মিলা প্ৰীতিৰে মানে পালন কৰিছে ঠিক তেনেকৈ মাঘৰ বিহুটো যাতে নৰা চৰা কাটি ভেলা ঘৰ বনাই তেনেকে পাই গ'লোহি আমাৰ তোমাৰ লগত যে মই ফটো উঠো মই একচুৱেলি ভিডিঅ'হে বনাই আছো পাই মই ব্লগ কৰি আছো যে মাজে মাজে একচুৱেলি ধাননি নাই বাৰু নৰা আছে এয়া বোৱাৰী পাৰ্টি আমাৰ এইফালে গাভৰু পাৰ্টি আৰু এইফালে বাচ্চা পাৰ্টি আছে তো এতিয়া মানে মই মাহঁতক দেখাম আপোনালোকক এয়া আমাৰ ৰান্ধনি পাৰ্টি এইফালে লাগি আছে চব এইদৰে গৈ আছে দিনটো আৰে দি দেনা 4321 কি খাই পাহৰো কি খাই
লাহে লাহে হৈছেগৈ, গধূলি হ'ব হৈছেগৈ, খাব লৈছোঁ। খাই লওঁ, তাৰপিছত মানে খাই আছোঁ। আজৰি হ'লোঁ। আধা সময় গৰু খেদোঁতেই গ'ল, ইমানেই গৰুৱে আমনি কৰিছে পথাৰত। আৰু তাৰপাছতে ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিছোঁ। খাই লওক এহেঁতি, তাৰপিছত লগ পাই আছোঁ। এতিয়া সকলোখিনি হৈ গ'ল, ভালকৈ আজৰি হ'লোঁ। আজি দিনটো ইমান ধুনীয়াকৈ পাৰ কৰিলোঁ, ভাল লাগিলে। আৰু আশা থাকিলে বছৰটি যাতে সুন্দৰ হওক, তাৰ